ব্লগটোৰ আৰম্ভণিতে পোনপ্ৰথমতে সকলোকে মাঘ বিহুৰ হিয়া ভৰা উল্লেখ জাছিলোঁ। গুড মৰ্ণিং, আজি হৈছে মাঘ বিহু আৰু এয়া ৰাতিপুৱাৰ পৰিৱেশটো চাওকচোন কিমান ধুনীয়া নহয়নে। পিছপিনে হয়তো পুখুৰী, তাৰ পিছপিনে আমাৰ আজি মেজিটো জ্বলাব আৰু পৰিৱেশটো চাওকচোন কিমান ধুনীয়া। চৰিওপিনে গছ আৰু তাতে এটা বস্তু আছে, কি জানিনে, আহক ওচৰৰ পৰা দেখুৱাওক। সেইটো দেখিছেনে, সেইটো এটা হাড়গিল্লা, সঘনাই আমাৰ পুখুৰীটোত মাছ খাবলৈ আহে। আমি তাক কেতিয়াও নেখেদোঁ কাৰণ এইটো এটা বিলুপ্ত হৈ যোৱা বস্তু আৰু লাহে লাহে হয়তো আমি ইয়াক দেখা নাপাম। মাঘ বিহুৰ ৰাতিপুৱাই নিজতকৈ জ্যেষ্ঠজনৰ সেৱালৈ দিনটোৰ আৰম্ভণি কৰা, কি সুন্দৰ নিয়ম নহয়নে। আৰু এয়া আমাৰ চোতালত ৰাতিপুৱাই জুই এখোৰ ধৰি পিনে তাতে তামোল পাণ দি সেৱা লোৱা হয়। আগবাঢ়িলোঁ তাৰে পিছত মেজিৰ পিনে। আৰু ৰাতিপুৱাই মেজিৰ কাষতে পূজা কৰি পিনে ইয়াত সেৱা লোৱা হয়। সেইখিনিত পূজা হৈছে দেই। তাৰে পিছত সকলোখিনিয়ে একেলগে ৰাজহুৱাভাৱে সেৱা লোৱা। আৰু তাৰে পাছতে মা আহিলে ডাঙৰ ককাৰ সেৱা ল'বলৈ আৰু আমি ওলালোঁ সকলোখিনিয়ে ফুৰিবলৈ এপাক। আহি গ'ল আমাৰ গাড়ীখন আৰু ইয়াত বহি আছে মা। অ মা, হাই। আৰু এয়া আমাৰ ঘৰৰে গাড়ী আৰু এইজন হৈছে মোৰ দাদা। পিছপিনে বহি আছে মা আৰু খুৰীমাহঁত। আৰু শুৱা দেখিছেনে, গোটেই ল'ৰাখিনিয়ে বাস্কেটবল খেলাত ব্যস্ত। অৱশেষত আহি পালোহি নাওকাটা বুলি আমাৰ গাঁৱৰ ওচৰতে এডোখৰ ঠাইত এখন নতুন পাৰ্ক অ'পেন হৈছে, সেইখন চাবলৈ। আৰু চাওকচোন কিমান ধুনীয়া ন পৰিৱেশটো। চাৰিওপিনে ফুলেৰে সুন্দৰকৈ সজাই পেলাই তোলা হৈছে। কেতিয়াবা খুব ভাল লাগে নহয় জানো, যেতিয়া মাহঁতে নিজৰ সৰু কালৰে স্মৃতিসমূহ মনত কৰি এনেকৈ হাঁহি ধেমালি কৰে। তাৰপিছতেই দেখিলোঁ পাৰ্কখনত সুন্দৰকৈ লাগি থকা এডাল বগৰী গছ। আৰু বগৰী নোখোৱাকৈনো বাৰু যাব পাৰিনে। আৰু ঘৰত আহি আইতাই উৰুকাৰ দিনা অনা বাঁহৰ চুঙাৰ দৈটো খাবলৈ দিয়ে। আহি পিনে এতিয়া দেৰিয়ে হৈ গ'ল আমাৰ,
গৈ আছো আমি মেজি জ্বলাবৰ কাৰণে তাতে কিবা নিয়ম নীতি কৰি আছে দেখুৱাৰ আপোনালোকক দেই এয়া কেইপাকমান ঘূৰিব মই সঠিককৈ নাজানো কিন্তু সাত পাক নে আঠ পাক ঘূৰিব কি সুন্দৰ পৰিৱেশ চাওকচোন তাৰে পিছদিনা পেহীহঁত আহিছিলে তেওঁলোকো গ'লগৈ আৰু তাৰপিছতে আমি ঘৰলৈ যাওঁ আৰু ওলাই মেলি আজৰি পাপা আহিছে নিবলৈ চ' লাষ্ট আৰু বাই বাই চিনাকি কৰোৱা নহ'লে ষ্টিল এয়া আইতা আমাৰ যাওঁ আৰু আইতা বাই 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 আৰু এনেকৈ মোৰ এই মাঘ বিহু ব্লগটো শেষলৈ আহিলে আশা কৰোঁ সকলোৱে ব্লগটো চাই ভাল পালে আৰু যদি কোনোবা নতুন হয় মোৰ চেনেলত তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম অন্য এটা ব্লগত বাই বাই